প্ৰাকৃতিকভাৱে সাপেডালে পূৰ্ণ আয়ুস পোৱাটো এটা প্ৰত্যাহ্বানেৰে ভৰা বিষয়। জন্ম লাভ কৰাৰ পিছৰে পৰাই সাপৰ পোৱালিবিলাকে নিজ নিজ নিৰাপত্তা নিজেই সুনিশ্চিত কৰিবলগীয়া হয়। তাৰ মাজতেই ইহঁতে সংগ্ৰহ কৰিবলগীয়া হয় নিজ নিজ খাদ্যও। আৱাসিক অঞ্চলৰ আশে পাশে থকা সাপবিলাকৰ মাজৰে কিছুমানে অপ্ৰাকৃতিকভাৱেও সময়ে সময়ে মৃত্যুমুখত পৰিব লগাত পৰে। ইয়াৰ বিপৰীতে প্ৰাকৃতিকভাৱেও অনেকবিলাক সাপে প্ৰাণ হেৰুৱায়। এনেবিলাক বিভিন্ন কাৰণত সাপ এডালে পূৰ্ণ আয়ুস পোৱাটো কঠিন হৈ পৰে। ইতিমধ্যে পোৱালি বাহিৰ হৈ অহা এটা সাপৰ কণী ঘৰৰ চৌহদতে দেখা পোৱা গৈছে। কাষতে থকা এটা গাঁতত মচুৱা সাপৰ পোৱালি এটাই আশ্ৰয় লৈ আছে। হয়তো কণীটোৰ পৰা বাহিৰ হৈছিল এই সাপৰ পোৱালিটোৱেই। চাৰিওফালে বিৰাজ কৰিছে প্ৰাণীৰ বাবে এক অতি অনুকূল পৰিৱেশ। পোৱালিটোৰ বাবেও আছে বিভিন্ন প্ৰকাৰৰ খাদ্য আৰু আশ্ৰয়স্থল। সেইকাৰণে ই এই বিশেষ স্থান টুকুৰা ত্যাগ কৰা নাই। এন্দুৰ এই সাপবিধৰ প্ৰিয় খাদ্য হোৱাৰ বাবে ইংৰাজীত ইহঁতক ৰেড স্নেক বুলি কোৱা হয়। বেং, ভেকুলী আদিৰ লগতে জেঠীজাতীয় প্ৰাণী, সৰু সৰু চৰাই আৰু আনকি পানীৰ পৰা মাছ আদিও ইহঁতে চিকাৰ কৰি খায়। তিনিটা বছৰৰ ভিতৰতে ই এটা ডাঙৰ আকাৰৰ সাপ হৈ পৰিছে। মানুহৰ লগত মুখামুখি হৈ থকাটো ই সহজভাৱেই ল'বলৈ শিকিছে। খাদ্যৰ সন্ধানত ঘৰৰ ভিতৰত ই প্ৰৱেশ কৰিলেও পুনৰ বাহিৰ হৈ যায়। শীতৰ সময়খিনিত খিৰিকী দি ৰ'দ সোমাব পৰা এটা কোঠা। কোঠাটো ভৰি আছে নানান বস্তুৰে। সাপৰ বাবেও উপযুক্ত হৈ পৰিছে এই কোঠাটো। শীতকাল চোৱা নিৰাপদে মচুৱা সাপডালে সাধাৰণতে অতিবাহিত কৰি আহিছে এই কোঠাটোতে। ঘৰখনৰ চৌহদটোৱে অতিক্ৰম কৰা বহুকেইটা বছৰে উদ্ভিদৰ গাঁথনিৰ পৰিৱৰ্তন কঢ়িয়াই আনিছে। সাপডালেও নিজকে খাপ খুৱাই ৰাখিছে সেই পৰিৱৰ্তনৰ লগত। এইবাৰ ই আশ্ৰয় লৈছেহি ঘন জোপোহা গছৰ ডালেৰে ভৰি থকা স্থান এটুকুৰাত। সেই স্থান টুকুৰাৰ পৰাই ই বিচৰণ কৰিবলৈ ওলাই যায়। তুলনামূলকভাৱে সাপডালৰ মন্থৰ হৈ অহা গতি চকুত পৰিব ধৰিছে। ইয়াৰ চিকাৰ ধৰাৰ আগ্ৰহো যেন কমি আহিছে। মুঠ সলোৱা প্ৰক্ৰিয়াটোৰ মাজেদি ইয়াৰ শৰীৰৰ পুৰণা ছালখন সলাব বিচাৰিছে যদিও ক্ৰমান্বয়ে ক্ষীণাই অহা শৰীৰটোৰ বাবে ই এই কাৰ্য কৰিব পৰা নাই। সাপডালৰ বাৰ্ধক্য অৱস্থা আহি উপস্থিত হৈছেহি। খাদ্য সংগ্ৰহ কৰা কামত অপাৰগ হোৱাৰ বাবেই শৰীৰৰ অৱনতি স্পষ্টকৈ চকুত পৰিছে। কাষতে থকা চিকাৰৰ প্ৰতিও ই আগ্ৰহী নোহোৱা হৈ আহিছে। চকুৰ ওপৰত থকা আৱৰণখন কুটুৰাও পৰি আহিছে ইয়াৰ। মুকলি পথ এটাৰ ওপৰতে ই শুই থাকিবলৈ আৰম্ভ কৰিছে। সাপডালৰ নিৰাপত্তাৰ দিশটো নিশ্চিত কৰাৰ ব্যৱস্থাও কৰা হৈছে। সামান্যভাৱে লৰচৰ কৰাৰ বাহিৰে ই একেটা স্থানতে দিনে নিশাই শুই থাকিবলৈ ধৰিছে। সাপডালৰ বয়স 11 বছৰ অতিক্ৰম কৰিবলৈ এতিয়াও 2 মাহ বাকী। সামান্যভাৱে লৰচৰ কৰাৰ কিছু সময়ৰ পিছতে ই চিৰনিদ্ৰাত শুই পৰিল। এতিয়া তাৰ শৰীৰটোৰ অধিকাৰী প্ৰকৃতিৰ আন কিছুমান প্ৰাণী।